Hello friends, my name is Rekia Fedi. Our YouTube channel, you guys, Punor Bar Swagatam Zanaisu. So, manu akol Assam Police or ABUB, 33 khon district or bitorote pray Punor khon district or admit card hokol lora swale download korile. Tar bitorote bohutu lora swale kisuman problem or khonmukhin hoise aro muk pray comment kori ase, komiye kori ase. So, bohutu lora swale koi thakar folote moi bhabilu je iar por eta video bonao sit. Karon ei video tu dwara apnalokok bohutu lora swale apuni bhabibo noare bohutu lora swale reject howar pora basi jabo ei video tu swar folot. So, apnalokok ei video tu apnalokok eta request. So, apnalokok nohobo problem so a video to apnaloke share kore dibo apnalokor logo bondhu bandhobe khetot jodi enekwa problem hoise tene hole teoloke interview pora reject hoa por teoloke basibo paribo to video to arambho kara kote jodi etiloke apnaloke amar youtube channel to subscribe kore khane kore rakhibo ami chesta korim defense related hokolo informations apnalokor le provide koribole tar logote home police related a to z informations apnalokor provide koribo chesta korim to bondhokol aji jitu topic hoise ei topic to hoise বহুতু লড়া ছোৱালে যেটো অসম পুলিচৰ এবিইউবি বাবে এপ্লাই কৰিছিল এপ্লাই কৰোতে তেওঁলোকৰ মিষ্টেকটো হৈছিলে তেওঁলোকৰ যেটো জেন্ডাৰ মানে জেন্ডাৰটো তেওঁলোকে বহুতু লড়াই কি কৰিলে জেন্ডাৰটো এপ্লাই কৰোতে মেলৰ জায়গাত ফিমেল আহি গ'ল আৰু বহুতু ছোৱালে ফিমেলৰ জায়গাত মেল এপ্লাই কৰি দিলে সো তেওঁলোকৰ এনেকুৱা ধৰণৰ বহুতু বহুতু লড়া ছোৱালে এনেকুৱা তেওঁলোকৰ ক্ষেত্ৰত এনেকুৱা হৈছে তেওঁলোকৰ মেলৰ জায়গাত ফিমেল আহিছে আৰু ফিমেলৰ জায়গাত মেল আহিছে তাৰ ফলতে তেওঁলোকৰ যেটো প্ৰবলেম সন্মুখীন হৈছে যেটো লড়া তেওঁ যদি ফিমেল আছে তেওঁলোকৰ ফিমেলৰ লগত তেওঁলোকৰ এডমিট কাৰ্ড খনাইছে আৰু তেওঁলোকৰ এডমিট কাৰ্ডত ফিমেলৰ লগত আহা লগত তেওঁলোকৰ ইন্টাৰভিউটো ফিমেলৰ লগত আছে সো তেওঁলোকৰ প্ৰবলেমটো কি হ'ব সক তেওঁলোকে ধৰক যদি ফিমেলৰ যেটো ইন্টাৰভিউ ডেটত যদি তেওঁ ইন্টাৰভিউ দিয়ে ধৰক ফিমেলৰ ইন্টাৰভিউ ডেটতে তেওঁ এডমিট কাৰ্ড আহিছে সো তেওঁ যদি সেইটো ডেটতে ইন্টাৰভিউ দিব যায় তাৰ প্ৰবলেমটো কি হ'ব কাৰণ যিহেতু আপোনালোকে জানে যে লৰাৰ যিবোৰ মেল কেণ্ডিডেট তেওঁলোকৰ বাবে ৰানিং হ'ব 3200 মিটাৰ আৰু ছোৱালীৰ বাবে হ'ব 1600 মিটাৰ ৰানিং সো লৰাটোক ছোৱালীৰ লগত ৰানিং কৰিব কেতিয়াও নিদিয়ে আৰু লৰাটোৱে কি ছোৱালীৰ লগত অকলে যদি লৰাটোৱে সেইটো ডেটত যায় তেওঁ যিটো ছোৱালী ডেটত তেওঁক মাতিছে সেইটো ডেটত যদি সেই ল'ৰাজন যায় ইণ্টাৰভিউ দিবলৈ তেনেহ'লে তাক কি অকলে ৰানিং কৰিব দিব নেকি আপুনি সেইটো ভাবে নেকি যে তাক অকলে ৰানিং কৰিব দিব নেকি বা যদি ধৰক ছোৱালী এজনীক যদি লৰাটো ডেটত মাতে তো ছোৱালীজনী যদি সেই ল'ৰাটোৰ মানে ল'ৰাবোৰৰ যদি ডেটত গৈ ইণ্টাৰভিউ দিবলৈ যায় সো সেই ল'ৰা ছোৱালীজনীক ইণ্টাৰভিউ দিব দিব নেকি আপুনি ভাবি নিজে চাওকচোন কাৰণ ছোৱালী মানুহ হ'ল 1600 মিটাৰ ল'ৰা মানুহ 3200 মিটাৰ আৰু ছোৱালীজনী সি অকলে অকলে তাইক ইণ্টাৰভিউ ল'ব নেকি আপুনি নিজে ভাবি চাওক সো তাইক তেতিয়া কি কৰিব ৰিজেক্ট কৰি দিব ঠিক আছে সো সেইবাবে মই ভাবিলোঁ যে আপোনালোকক তাৰ ওপৰত এটা নিশ্চয় ভিডিঅ' বনোৱা দৰকাৰ কাৰণ যদি আপোনালোকে এনেকুৱা মিষ্টেক হৈ যায় আপোনালোকৰ সেই ডেটৰ মতে যদি আপুনি সেই ইণ্টাৰভিউ গ্ৰাউণ্ডত আপোনালোকে যায় তেনেহ'লে আপোনালোকক নিশ্চয় ৰিজেক্ট কৰি দিব পাৰে সো সেইবাবে এই ভিডিঅ'টো আপোনালোকে চাই থাকিব আৰু ইয়াৰ লগতে যিসকল ল'ৰা ছোৱালীয়ে দুটা পষ্টত দুবাৰ এপ্লাই কৰিছে বা দুবাৰ এপ্লাই কৰিছে 2018 চনতো কৰিছে আৰু 2020তো কৰিছে বা যেনেকৈ যি প্ৰক্ৰিয়া নহওক তেওঁলোকে যদি দুবাৰ এপ্লাই কৰিছে তেওঁলোকেও এইটো ভিডিঅ' চাই থাকিব তো বন্ধুসকল যিসকল ল'ৰা ছোৱালীয়ে এইটো কনফিউজন আছে মানে তেওঁলোকৰ এডমিট কাৰ্ড যেতিয়া আহোঁতে এডমিট কাৰ্ডত যদি তেওঁলোকৰ এই ডেটটো যিটো আপোনালোকৰ মেল আৰু ফিমেলৰ যিটো প্ৰব্লেম যদি আপোনাৰ হৈছে মেলৰ জেগাত ফিমেল আহিছে ফিমেলৰ জেগাত যদি মেল আপোনাৰ এইটো প্ৰব্লেম হৈছে বা আপোনালোকৰ যদি আপুনি এটা মেল কেণ্ডিডেট আপোনাৰ ফিমেলৰ ডেটত আপোনাৰ ইণ্টাৰভিউ দিবলৈ যদি আপোনাক মাতিছে তেনেহ'লে আপুনি কি কৰিব তো বন্ধুসকল আপোনালোকে যদিহে আপোনাৰ এনেকুৱা প্ৰব্লেম হৈছে তো আপোনালোকে কি কৰিব লাগিব আপোনালোকৰ ডিষ্ট্ৰিক্টত ধৰক আপুনি মৰিগাঁও ডিষ্ট্ৰিক্টৰ ল'ৰা হয় বা মৰিগাঁও ডিষ্ট্ৰিক্টৰ ছোৱালী হয় আপুনি সো আপুনি মৰিগাঁও ডিষ্ট্ৰিক্টৰ ছোৱালী হয় আপোনাৰ মৰিগাঁও ডিষ্ট্ৰিক্টৰ ল'ৰাৰ লগত আপোনাৰ ইণ্টাৰভিউ আছে সো আপুনি কি কৰিব লাগিব আপোনাৰ ডিষ্ট্ৰিক্টত যিদিনাখনে প্ৰথম ইণ্টাৰভিউ হ'ব আপোনাৰ যিটো ইণ্টাৰভিউ ডেট আছে সেইটো ডেট নহয় ঠিক আছে আপোনালোকৰ গোটেই ডিষ্ট্ৰিক্টটোৰ মৰিগাঁও ডিষ্ট্ৰিক্টত ধৰক আপোনাৰ নিজৰ ডিষ্ট্ৰিক্টটোৰ কথা কৈছোঁ আপোনালোকৰ ডিষ্ট্ৰিক্টৰ প্ৰথম ইণ্টাৰভিউ যিদিনাখনে হ'ব প্ৰথম ইণ্টাৰভিউ ল'ৰাই হওক বা ছোৱালী হওক বা যায় নহওক প্ৰথম ইণ্টাৰভিউ যিদিনাই হ'ব সেইদিনাখনে আপোনালোকে সেই এডমিট কাৰ্ডখন লৈ আপোনালোকে তাৰ এই ইণ্টাৰভিউ গ্ৰাউণ্ডত আপোনালোকে যাব লাগিব যাই পেলাই আপোনালোকে আপোনাৰ নিজৰ প্ৰব্লেমটো আপুনি ক'ব যে মই অনলাইন কৰোঁতে মোৰ অনলাইন দোকানীটোৱে মিষ্টেক কৰি দিলে মিষ্টেক কৰি পৰা মোৰ মেলৰ জেগাত ফিমেল আহিলে তো তেওঁলোকে তাত হয়তো কম্পিউটাৰ লৈ বহিব আৰু তেওঁলোকে যিবোৰ ল'ৰা ছোৱালীয়ে ইণ্টাৰভিউত এপ্লাই কৰাৰ ক্ষেত্ৰত কিবা অসুবিধা কিবা ভুল হৈছে বা তেওঁলোকে দুবাৰ এপ্লাই কৰিলে দুখন এডমিট কাৰ্ড আহিছে সো সকলো ল'ৰা ছোৱালীয়ে কি কৰিব লাগিব প্ৰথম দিনাখন ইণ্টাৰভিউ আপোনালোকৰ ডিষ্ট্ৰিক্টৰ যিদিনাখনে প্ৰথম ইণ্টাৰভিউ হ'ব সেইদিনাখন আপোনালোকে সেই ইণ্টাৰভিউ গ্ৰাউণ্ডত যাব লাগিব গৈ পেলাই আপোনালোকে নিজৰ এডমিট কাৰ্ড যদি দুখন আহিছে দুখন এডমিট কাৰ্ড দিব তেতিয়াহ'লে আপোনালোকক কি কৰিব সেই দুখন এডমিট কাৰ্ড আপোনালোকক পুনৰ এটা এপ্লাই কৰিব বা আপোনাৰ এপ্লাই নকৰিলেও এনেকুৱা কৰিব যে আপোনাৰ বহুত এপ্লাইটো কৰি দিব কাৰণ আপোনালোকৰ প্ৰিফাৰেঞ্চ দি পেলাই হয়তো আপোনালোকে এপ্লাই কৰিব যোনে দুবাৰ এপ্লাই কৰিছে তেওঁলোকক দুইটা পষ্ট এটা এডমিটতে আপোনালোকক সোমোৱাই এটা নতুন এডমিটৰ ডেট দি দিব আপোনালোকৰ নতুন এটা ডেট দিব যিটো ডেটত আপোনালোকৰ ইণ্টাৰভিউ দিবলৈ সময় দিয়া হ'ব যদি আপুনি খেলি মেলি কৰে তেতিয়াহ'লে হয়তো আপোনালোকৰ ইণ্টাৰভিউ দিবলৈ নিদিবও পাৰে আৰু যিসকল ল'ৰা ছোৱালীয়ে মেলৰ জেগাত ফিমেল আহিছে জেণ্ডাৰ ভুল আহিছে চ' তেওঁলোকে কি কৰিব বা কিবা যিকোনো ভুল আহিছে তেওঁলোকৰ ইণ্টাৰভিউ প্ৰথম দিনাখন যাব আৰু যায় আপোনালোকৰ নিজৰ এডমিট কাৰ্ডখন দেখাব আৰু নিজৰ যিটো প্ৰব্লেম হয় সেই প্ৰব্লেমটো তেওঁলোকে তাত ক'বগৈ কোৱাৰ ফলতে আপোনালোকৰ যিটো প্ৰব্লেমেই হওক মেলৰ জেগাত ফিমেল আহিছে সেইটো প্ৰব্লেম যিটো আপোনালোকৰ প্ৰব্লেম হয় সেই প্ৰব্লেমটো ঠিক কৰি দিব যদিহে তাকে নকৰে আপুনি যদি ভাবে যে কোনো হয় দে আমি ইণ্টাৰভিউ দিব যাম
আপোনাক ৰিজেক্ট কৰা চান্সেস 90% আছে এটো মোৰ ফালৰ পৰা কৈছো কাৰণ আপোনাক যদি আপুনি ফিমেল ক্যান্ডিডেট হয় আপোনাৰ মেলৰ লগত ৰানিং কৰিব নিদিয়ে আৰু মেলৰ যেটো ৰানিং 3200 মিটাৰ ফিমেলৰ 1600 মিটাৰ সো সেইটো খেলি মেলিতে আপুনি ইন্টারভিউ পৰা বঞ্চিত হৈ যাব পাৰে সো সেইভাৱে মোৰ ফালৰ পৰা মই আপোনাক এটো কৰিব বিচাৰিছো যে আপোনাকৰ ডিস্ট্ৰিক্টৰ প্ৰথম দিনাখনে জতে ইন্টারভিউ নহয় সেই দিনাখনে আপুনি খবৰ লওক যে আপোনাকৰ ডিস্ট্ৰিক্টৰ ফার্স্ট ইন্টারভিউ কোন দিনা আছে সেই দিনাখন আপুনি যায় আপোনাৰ যেটো প্ৰবলেম সেই প্ৰবলেমটো ঠিক কৰি লওক আৰু যেটো যদিহে আপোনালোকৰ এডমিট কাৰ্ড ডাউনলোড কৰাৰ ক্ষেত্ৰত কিবা এতিয়ালৈকে অসুবিধা হৈছে যদি আপুনি এডমিট কাৰ্ড এতিয়াও ডাউনলোড কৰিব পৰা নাই তেনেহ'লে আপোনালোকৰ যিটো অফিচিয়েলি যিটো নম্বৰ দিয়া আছে মোবাইল নম্বৰ বা ইমেইল আইডি বা হোৱাটছআপ নম্বৰ দিয়া আছে চ' আপুনি তাত কমেণ্ট কৰা বা আপুনি তাত কল কৰক আপোনাৰ প্ৰব্লেম চল্ভ হৈ যাব চ' এতিয়ালৈকে যিমান ল'ৰা ছোৱালী প্ৰব্লেম হৈছিলে সকলোৰে চল্ভ হৈ গৈছে আৰু এটা কথা কৈছোঁ এইয়া দুখন দি মই ভিডিঅ' বনাইছিলোঁ যোৱাকালি যে দুখন ডিষ্ট্ৰিক্টৰ ল'ৰা ছোৱালী যিটো ইণ্টাৰভিউ হ'বলগীয়া আছিল তেওঁলোকৰ ইণ্টাৰভিউ পষ্টপ'ন কৰি দিয়া হৈছে দুখন ডিষ্ট্ৰিক্ট বুলি ক'বলৈ গ'লে গোটেই ডিষ্ট্ৰিক্টকেইখনৰ ল'ৰা ছোৱালী নহয় ঠিক আছে তাত দুটা ডেট দিয়া হৈছিলে সেই দুটা যিটো 8 তাৰিখে যিবোৰ ল'ৰা ছোৱালীয়ে 8 তাৰিখে ইণ্টাৰভিউ আছিলে তেওঁলোকৰহে পষ্টপ'ন কৰি দিয়া হৈছে তেওঁলোকৰহে পিছুৱাই দিয়া হৈছে ঠিক আছে 8 আগষ্ট 2020 সেইটোৱে আছিল চাগে মই পাহৰিছোঁ মই চাব লাগিব বা 8 আগষ্ট 2020 যিসকল ল'ৰা ছোৱালী ইণ্টাৰভিউ আছিলে তেওঁলোকৰহে পষ্টপ'ন কৰি দিছে আৰু যিসকল ল'ৰা ছোৱালী পষ্টপ'ন কৰিছে তেওঁলোকৰ মোবাইলত আপোনালোকৰ এছ এম এছ আহিছে আপোনালোকে নিজৰ মোবাইলত আপোনালোকে চাই লওক হয়তো মোবাইলত আহিছে বা আপোনালোকৰ অ' টি পি আহিছে চ' আপোনালোকে তাতে আপোনালোকে গম পাই তো আপোনালোকৰ নতুন এডমিট কাৰ্ড সেইসকল ল'ৰা ছোৱালীয়ে ডাউনলোড কৰিব লাগিব যিসকল ল'ৰা ছোৱালী এছ এম এছ আহিছে বা যিসকল ল'ৰা ছোৱালী ইণ্টাৰভিউ যি ৰানিং বা পি এ টি বা পি এছ টি যিসকল ল'ৰা ছোৱালী 8 আগষ্ট 2020 যিটো 8 আগষ্ট তাৰিখে যি কামৰূপ মেট্ৰ' আৰু কামৰূপ ৰুৰেল ল'ৰা ছোৱালী যি ইণ্টাৰভিউ আছে তেওঁলোকৰে ইণ্টাৰভিউ পষ্টপ'ন কৰা আছে বাকী যিবোৰ ল'ৰা ছোৱালী আছে তেওঁলোকৰ অকণো টেনশ্যন ল'ব নালাগে আৰু বাকী যিবোৰ ডিষ্ট্ৰিক্ট আছে সেইবোৰ ল'ৰা ডিষ্ট্ৰিক্টৰ ল'ৰা ছোৱালী ইণ্টাৰভিউ কেতিয়াই পষ্টপ'ন নহয় আপোনালোকে টেনশ্যন নল'ব যে আমাৰো পষ্টপ'ন হ'ব পাৰে নেকি এতিয়া পষ্টপ'ন নহয় কৰোণা ভাইৰাছ নৰ্মেল হৈ গ'ল ভেকচিন ওলাই গ'ল ৰাছিয়াত চ' আপোনালোকে টেনশ্যন ল'বলগীয়া একো নাই চ' আজি আপডেটটো এইখিনি আছিল যিসকল ল'ৰা ছোৱালী যিবোৰ প্ৰব্লেম আছিল মই গোটেইখিনি কথা আপোনালোকক কৈ দিলোঁ আৰু যদিহে এতিয়াও আপোনালোকৰ কিবা মনত সন্দেহ আছে বা আপোনালোকক সুধিবলগীয়া আছে মোক কমেণ্ট কৰি জনাব আৰু কিবা যদি আপোনালোকৰ অসম পুলিচৰ ৰিলেটিভে হওক বা যিকোনো ডিফেন্সৰ ৰিলেটিভ কিবা যদি জানিবলগীয়া আছে মোক কমেণ্ট কৰি জনাব মই নিশ্চয় হেল্প কৰিব চেষ্টা কৰিম আৰু মোৰ ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিছে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু ভিডিঅ' চোৱাৰ বাবে ধন্যবাদ জয় হিন্দ